প্ৰভাখুৰীৰ জুহাললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি আনিছোঁ। সেইটো হৈছে কমন কাৰ্প মাছৰ সৈতে মৰলীয়া শাকৰ থলুৱা আঞ্জা। এয়া থলুৱা পদ্ধতিত বনোৱা হ'ব মৰলীয়া শাক। এয়া কমন কাৰ্প মাছ। এয়া চাওক, আপোনালোকৰ সকলোৰে পৰিচিত মৰলীয়া শাকবিলাক। আজিকালি খৰালি দিনত হয়, বাৰিষা এইটো শাক পাবলৈ নাই। খৰালি লাই শাক কিবা পালেং শাকৰ মাজে মাজে এইবিলাক জোপোহা হেৰিয়াত হয়, জোপোহা সাজত হয়, খাইছে সকলোৱে। আজি মই এটা নতুন পদ্ধতিৰে মাছটো বনাম, আপোনালোকে চাই থাকিবচোন কেনেকৈ বনাম। মাছখিনি এতিয়া ধুই আনিলোঁ, ধুই কাটি কৰি ল'লোঁ আৰু এতিয়া হালধি নিমখ দি মাছখিনি এতিয়া সানিব লাগিব। অকণমান কেঁচা মিঠাতেল দি লওঁ। এইখিনি সানি লৈছোঁ, নিমখ হালধি কেঁচা মিঠাতেল এই সানি লৈ এই বাতিটো ভৰাব লাগিব। মাথাটো নধৰিব, বাতিটো পাত্ৰটো সৰু হৈ গ'ল নহয়, মাথাটো নধৰিব। আপোনালোকে ডাঙৰ পাত্ৰ হ'লে মাথাটোও দি ল'ব পাৰিব। এয়া লৈ ল'লোঁ, মানে সাঁফৰ মাৰি ল'লোঁ। এয়া পানী গৰম হৈ আছে, পানী কেৰাহীত ইয়াত দি লৈছোঁ। উতলিব লাগিব পানীখিনি, উতলি পেলাই মাছখিনি ভাপত সিজিব লাগিব। এয়া পানীখিনি উতলি আছে, তাতে এই কেঁচা জলকীয়া 4টা ইয়াতে দি দিছোঁ আৰু সিজি থাকক। এয়া মাছখিনি নমাব হৈ গ'ল আৰু জলকীয়াও সিজিলে। মাছখিনি এয়া সিজিলে ধুনীয়াকৈ, এয়া সিজি গ'ল, হৈ গ'ল। এতিয়া বনাব লাগিব। বিলাহী 2টা কাটি ল'ম, শাকখিনি কাটি লৈ জলকীয়াকেইটাও সিজিলে, জলকীয়াখিনি নমাই লওঁ। বেলেগ এটা কেৰাহী আনি লওঁ। বেলেগ এটা কেৰাহী আনিলোঁ, এতিয়া বনাম আৰু। এয়া কেৰাহী গৰম হ'ল, তেল দিওঁ আৰু ইয়াত স্লাইডখন মানে ডিলেট হৈ গ'ল। অথনি মই ইয়াত তেল দিছিলোঁ, তেল গৰম হোৱাৰ পিছত মই মেথি গুটি কেইটামান দিলোঁ। মেথি গুটিৰ পিছত বইল জলকীয়াকেইটা দিছোঁ, ইমানেই দিছোঁ, একো দিয়াই নাইকিয়া। সেই কথাকেইটা মানে ডিলেট হৈ গ'ল নহয় স্লাইডখন। এতিয়া কৈ দিছোঁ আৰু এতিয়া আকৌ হালধি দিম। সিজিলে অকল মেথি গুটি, বইল জলকীয়া আৰু বিলাহীহে ইয়াত দিয়া হৈছে। সেই কথাকেইটাকে ডিলেট হৈ গৈছিলে। এতিয়া সিজিছে আৰু হালধি গুড়ি দিম। এতিয়া এয়া হালধি দিছোঁ। সিজিছেহি আৰু বিলাহী, শাকখিনি দি দিছোঁ। এতিয়া বিলাহী সিজিলে শাক দিব পাৰোঁ। শাকখিনি দি দিছোঁ। ভাজিব লাগিব অলপমান। এয়া আধা সিজিছে আৰু
আৰু সিজিব লাগিব। আধাখিনি সিজিলে মৰলীয়া শাকবিলাক মানে এতিয়া ঠাণ্ডা দিনত মানুহৰ শাকনি বাৰীবিলাকত খুব হয়, ভাল লাগে এইবিলাক। মাজে সময়ে আনি এনেকৈ মাছৰ লগত হ'লেও ভাল লাগে, মাছ নহ'লেও এনেকৈ বিলাহী দিব লাগে খালি, আৰু বেলেগ মছলা চছলা ইয়াৰ লগত নিমিলে, ভাল নালাগে মছলা দিলে। অকল মেথি গুটি আৰু বিলাহী, কিছুমানে বগৰী টেঙা দিও পাৰে খাব, মৰলীয়াৰ লগত ভাল লাগে খাই। এয়া সিজিলে আৰু পূৰা পানী দিব পৰা হৈ গ'ল। পানী দিম আৰু পানী দি দিছোঁ। এইখিনি আকৌ অকণমান উতলিব লাগিব। এতিয়া পূৰা উতলিলে শাকখিনি, নিমখ দিয়া নাই, নিমখ দিব লাগিব এতিয়া। পূৰা উতলি গ'ল, এয়া নিমখ দিছোঁ। এতিয়া নিমখ দিয়াৰ পিছত এয়া উতলিলে, উতলাৰ পিছত এতিয়া ভাপত দিয়া মাছখিনি দি দিওঁ। বহুত টেষ্টি হয় এনেকৈ বনালে, বহুত ভাল লাগে খাই পেলাই। আপোনালোকে কেতিয়াবা এনেকৈ পেলাই বনাই খাব পাৰে। এতিয়া নমাবৰ হৈ গ'ল আৰু দেই, কি ধুনীয়া হৈছে দেখিবলৈ, খাবলৈ বহুত ভাল লাগে। এনেকৈ ভাপত দি পেলাই মাছ বনাব লাগে মৰলীয়া শাকৰ লগত, খুব ভাল লাগে। আপোনালোকে কোনোবা দিনা খালে গম পাব কিমান ধুনীয়া লাগে। হৈ গ'ল আৰু এয়া নমাই দিছোঁ। চাওকচোন কি সুন্দৰ হৈছে দেখিবলৈ। আজি মোৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।